ভালটো বোলে মোকে পায় বাট চেনিটোহে বোলে বেলেগৰ লগত খায় বনাব নাজানা তুমি কৰিব নাজানা ঠিক আছে আকৌ আহি পালোহি সকলোকে স্বাগতম জনাইছোঁ আকৌ এবাৰ মোৰ নতুন ইউটিউব চেনেল সুৰজ কুমাৰ ৰামলৈ আজি ভোৰ ৰাতিপুৱা ওলাই আহিছোঁ লখিমপুৰ টাউনখন এবাৰ দেখাম বুলি আপোনালোকে সকলোকে কাৰণ ব্যস্ততাটোতো লখিমপুৰ টাউনখন বেলেগ ধৰণৰ কিন্তু ৰাতিপুৱা এটা নিৰ্জনতাত লখিমপুৰ টাউনখন এটা মানে পৰিৱেশে বেলেগ ধৰণৰ আৰু এই ভোৰ ৰাতিপুৱা এটা জাবৰ এটাক উঠাই আনিছোঁ সি নুঠো নুঠোকৈ জাগি দিব তাক এইজন চাওক উঠাই আনিছোঁ ৰাতিপুৱা ভোৰ ৰাতিপুৱা আপোনালোকৰ বিপুল দাবীত এক্সেল হাণ্ড্ৰেডৰ একমাত্ৰ অ'নাৰ ভঙাচিঙা এক্সেল হাণ্ড্ৰেডৰ মালিক মিষ্টাৰ শ্ৰী শ্ৰী মাননীয় ৰুবুল বৰ্মন ডাঙৰীয়া এই হাত চাপি বজোৱা কোনে হাত চাপি বজাব তোমাৰ কাৰণে ডাঙৰকৈ বজোৱা ঠিক আছে আপোনালোকক লখিমপুৰ টাউনখন দেখাই আছোঁ ৰাতিপুৱা নিৰ্জনতাত কেনেকুৱা লাগে দেখাম লখিমপুৰ টাউনখন আমাৰ ব্যস্ততা হুলস্থুল দেখাবলৈ অসুবিধা লখিমপুৰ টাউনখন ৰাতিপুৱা নিৰ্জনতাত চাব কেনেকুৱা লাগে আমাৰ লখিমপুৰ টাউনখন আমাৰ এই লখিমপুৰ টাউনৰ মাজমজিয়াত এয়া সুন্দৰকৈ লিখা আছে আইল অফ লখিমপুৰ বুলি আৰু সকলোৱে আমি লখিমপুৰবাসী আমাৰ লখিমপুৰক বহুত ভাল পাওঁ আজিতো ৰাতিপুৱা সময় এতিয়া ঠাণ্ডাও পেলাইছে চাৰিওফালে গোটেই কুঁৱলী কুঁৱলী দেখাবলৈ অলপ অসুবিধা আছে আৰু কুঁৱলীত কেমেৰাও ইমান এটা মানে ভালকৈ নাহে কুঁৱলীত এয়া লখিমপুৰ টাউনৰ মাজতে অৱস্থিত ত্যাগক্ষেত্ৰ প্ৰায়ভাগ অনুষ্ঠান প্ৰতিষ্ঠান এই ত্যাগক্ষেত্ৰতে হয় ইয়াত কেইবাবাৰো চৰকাৰীয়ে পতাই সামূহিক বিবাহ হৈছে আৰু যিহেতু ৰাতিপুৱা হৈছে খোলাও নাই সেইটো কাৰণে দেখাবও নাই যিহেতু গেট বন্ধ হৈ আছে ই আমাৰ লখিমপুৰৰ একেবাৰে মধ্যত অৱস্থিত আটাইতকৈ ডাঙৰ চৰকাৰী খেলপথাৰ পোৱা সময়ত বহুতো মানুহ যথেষ্ট মানুহ ইয়াত শাৰীৰিকভাৱে ব্যায়াম কৰিবলৈ আহে আমাৰ বৰমণ্ডাও কৰি আছে চাওঁ তাক এবাৰ সুধক কিমান ব্যায়াম কৰিলেহি এক্সাৰচাইজ কৰিলা কেনেকুৱা লাগিলে ভালেই লাগিলে হা স্বাস্থ্যটো ঠিকে থাকিব কেইটা ৰাউণ্ড মাৰিলা দুটা ৰাউণ্ড মাৰিলা খোজকাঢ়ি নে দৈ দোৱা নাই খোজকাঢ়ি এয়া তাৰ ফিটনেছ বোলে খোজকাঢ়িয়ে তাৰপৰা যিটো ভাগ মাৰিছে এনেকৈ লাগে নেকি হ'ব তাৰপৰা তোমাৰ এই এনেকুৱা ল কাইলৈ পৰা জোতা চোতা পিন্ধি পূৰা দৌৰিম এই নহ'ব তোমাৰ দা তুমিছে নাহ পায়েগা কাহিলি নাহি নাহ পায়েগা নাহিব গা তুমিছে আমাৰ মাছমজিয়া আমাৰ গান্ধী পাৰ্ক আমাৰ আৰু ন হা বৰ্মন দা এতিয়া খোলাই নাই নহ'লে খোলা হেঁতেন দেখালোহেঁতেন আৰু এইখন পাৰ্কতকৈ সেই মানে প্ৰেমিকবিলাকৰ আড্ডাহে বেছি হয় হয় নাই যেনেকৈ আমাৰ বৰ্মন দাই বা এই তিনিজনী তিনিজনীৰ লগত হয় নহয় এই কেলৈ মিছা থাকা তুমি মই দেখিছোঁ তোমাক এই সৰস্বতী পূজাত দেখিছোঁ সৰস্বতী পূজাত মানে ৰাতিপুৱা এজনীৰ লগত তাৰপৰা দুপৰীয়া এজনীৰ লগত তাৰপৰা আবেলি এজনীৰ লগত মিছা এটা নক'বা তুমি ই সৰস্বতী পূজাত তিনিজনী তিনিজনীৰ লগত এই চাই লওক দেই সেয়াতো লখিমপুৰ বাকী ৰাইজ কেতিয়াবা যদি অকস্মাত দেখেও ক'ৰবাত চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নামাৰিব চেনেলটো চব আৰু সেই ছোৱালীবিলাকো কৈছে ইয়াৰ পাৰ্লাৰত নপৰিবা দেই সেই আমাৰ লিখা ভাল ভদ্ৰলক কাৰ আহি মৰে আমি এজনী পাইছিলোঁ আৰু এইটো গুচি গ'লগৈ এইটো নহয় তাৰ কথা এনেকুৱা আছিলে ভালটো বোলে মোকে পায় বাট চেনিটোহে বোলে বেলেগৰ লগত খায় গান্ধী প্ৰাগ অপেনিং টাইম ফাইভ এনেকৈ হ'লে কেনেকৈ হ'ব সেইটো কাৰণে এয়া গান্ধী পাৰ্কৰ মুখে মুখে লখিমপুৰ কমাৰ্চ কলেজ প্ৰব্লেমে নাই ইয়ে দেখোঁ গাড়ীকা ৰেষ্টুৰেণ্ট কুত্তা দেখোঁ দোস্তো এই কলেজ চাৰিআলিটো আই লভ লখিমপুৰ দিয়ক আম বৰমণ্ডাই স্কুটি ৰাস্তাই মাজাই চাজাই ৰখাই দিয়ে আমাৰ বৰমণ্ডাই কি বোলে লখিমপুৰ দৌন বোলে কো মাজত ৰাখিছে তাৰ স্কুটিখন হেল্ল' ইয়াৰ লখিমপুৰৰ বৃহৎ ডাঙৰ নৰ্থ লখিমপুৰ কলেজ আম বৰমণ্ডা পঢ়িবলৈ মন আছিলে বোলে কিয় নোৱাৰিলেনো তাৰ মুখৰ পৰা শুনকচোন মন আছিলে নি হ'ব আছিলে তাৰপৰা কেলৈ নপঢ়িলা পাৰ্চেণ্টেজ কম আমি সেয়া পঢ়াটো একে আৰু মিলাজুলি
এয়া হচ্ছে টাউনের মাছ মজা দিয়ে বোয়া নদী একদম টাউনের মাছ মজিয়া দিয়ে এটা যেহেতু ছট পূজা পতা হব মানে দেখাবলে চেষ্টা করি ছট পূজা কেন ধরনের হয় পরিবেশ ইয়ার লক্ষিমপুর আটাইতকৈ ডাঙর শিব মন্দির এ আমার টাউনের মাছমজিয়াত গার্লস কলেজ লক্ষিমপুর বালিকা মহাবিদ্যালয় বোলে চলি চলে ইয়ালে আহিছিল আগতে এটা নাহো এটা কামত ব্যস্ত হয়ে গেল সূর্য ওলাও ওলাও কৈছে ওলাও ওলাও নহয় ওলাই মেলি আধা আধি পালেগে জানা নাই তুমি ফোন করবলে কৈছিল মই 5:30 বজাত তুমি ফোন করলে 3:30 বজাত হে বলি কয় আকো ওই দে বলো গার্লস কলেজের সব গুটি এখন গার্লস হোস্টেলে গার্লস হোস্টেলে হোস্টেল আও যে গার্লস কলেজে এনএল কলেজে সব হোস্টেল না থাকে কি তুমি গায়ের কানে বাবু ইমান এনএল কলেজ গার্লস কলেজে চলে গেলে বলে বা মোর কামত আহো মোর সাথে সব না যেটা বুঝিয়ে ওঠা না সঙ্গে না পা দাও এইয়া পুৱাৰ সময়ত আমাৰ লক্ষিমপুৰ চহৰৰ দৃশ্য যিহেতু বহুত পুৱাৰ সময় সেইটো কাৰণে দোকান পোহাৰ সকলো বন্ধ হৈ আছে আৰু এটা নিৰ্জন এটা পৰিৱেশ এটা টাউনত এই আমি আহি পালোহি আমার টাউনে একদম মাছমজিয়াত উপস্থিত উত্তর লক্ষিমপুর বালিকা উচ্চতর মাধ্যমিক বিদ্যালয় আগতে আহিছিল পড়ি থাকা অবস্থাত একাডেমি স্কুলতে পড়েছিল চালি চাবলে আহ ইয়াত মো আহিছিল আগতে গার্লস স্কুলের ছালেজনী ভাল মতো কমে এই মাগুর রাতেপাও আহে তারপর ছুটি দেওয়া সময় আহে আগতে সৌ কথা কোথ এটা নহয় আর এটা একটু দায়ী চাই গজিছে আর ডাঙর হয়েছে মই নাহো এই মা আগতে অকল জাস্ট ভণ্টি এজনী আছিলে তাক থৈ নাহো ভণ্টি বোলে ভালটো তোমাকে পাইছিলে ন বাতি নিদিয়ে বেলেগৰ লগত খাইছিলে এই আমাৰ মঞ্চত ৰুবুল বৰ্মন ডাঙৰীয়া ইউ গানেদি গাম বুলি কৈছে মোক কি বোলে এইমাত্ৰ ৰচিছে আৰু সৰু কৈছে এইমাত্ৰ ঠিক আছে বৰ্মন দা অঁ আপোনাৰ আপুনি এতিয়া গান শিকাবগৈ অঁ সৰু বেলেগেই দিছে অঁ গানো বেলেগেই গাইছে জাষ্ট তাৰ বোলে শব্দকেইটা বেলেগ ধৰণৰ অকল জাষ্ট চাউণ্ডবিলাক বেলেগ আছে যেনে আপোনাৰ সুৰজ তুমি ভ্লগ বনাব নাজানা তুমি ইডিট কৰিব নাজানা আমি যদি ভিডিঅ' বনোৱাও মোৰে সুৰজ তুমি গুটি বাঢ়ো বা কেনেকৈ ভ্লগ বনাব নাজানা আন্ধাৰতে ওলাই অহা এতিয়া ৰ'দ ওলাইছে ৰ'দ একদম চকুতে ধৰিছে আৰু লক্ষীমপুৰ টাউনখন অলপ দেখাম বুলি কৈছিলোঁ দেখালোঁ অলপ হে অলপ অলপ দেখালোঁ যিহেতু আৰু লক্ষীমপুৰ টাউনখন বহুত ডাঙৰ যদি গোটেইখন টাউনখন দেখাবলৈ যাওঁ মোৰ স্কুটিত ইমান তেলো নাই আৰু ভিডিঅ'টো বহুত দীঘল হৈ যাব ইউটিউবৰ পইচা পালে ভাল হ'বা আকৌ সেইটো কথাকে আৰু আপোনালোকে ইমান দীঘল ভিডিঅ' চাই ভাল নাপায় গম পাওঁ মই কাৰণ 6-7 মিনিটৰ ভিডিঅ' চাবলৈ আপোনালোকে কে যে কয় আৰু 15-20 মিনিটৰ ভিডিঅ' কেনেকৈ চাব কেতিয়াবা আকৌ দেখাম বাৰু লক্ষীমপুৰ টাউনখন আজি সম্পূৰ্ণকৈ দেখাব নোৱাৰিলোৱে অকণমানকে দেখালোঁ আৰু এতিয়া ভিডিঅ'টো ইয়াতে সামৰিম বুলি ভাবিছোঁ আৰু কৈ দিয়া লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ চেনেলটো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব বহুত ভাগৰ লাগি গৈছে কাৰণ ইমান ঘূৰা নাই আজি তাক চাইকেল চলাবলৈ দিছিলেতো স্কুটি চলাওঁতে তাৰ ভাগৰ লাগি গ'ল নহয় নহয় ফটো লাগিছে নে বাৰু স্কুটি কৈছোঁ নে এক্সেল হাণ্ড্ৰেড চলোৱা যে স্কুটি চলাব নাজানে চাবিটো দিয়া নাই সেইটো চেলটো মাৰি আছে চাবি নিদিয়াকৈ এ ভাই কে যে ব্লগাৰ মানে আৰু এইটো ইউটিউব চেনেল মোৰ নহয় তোমাৰ হয় তুমি অকল ভালকৈ বনাওঁ ন তুমিতো প্ৰেক্টিচ কৰি আছা ন খুলিম বুলিকৈ মই পুৰা আপোনালোকৰ ধৰক আৰম্ভণি মই এনেকৈ কম হেল্ল' দোস্ত ৱেলকাম বেক টু মাই ইউটিউব চেনেল আপোনালোকৰ কেনেকৈ আছে ভালে আছেনে আজি আপোনালোকৰ মাজলৈ আকৌ অন্য এটা ভিডিঅ' লৈ পুনৰ আহিছোঁ হ'ব হ'ব ডেৰ ঘণ্টাত মোৰ 1K ছাবস্ক্রাইব হৈ যাব